মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি হায়াৰ সেকেন্ডাৰী সেকেন্ড ইয়াৰৰ দ্য লাষ্ট লেসন নামৰ পাঠটিৰ কুৱেশ্যন কেইটামান ডিসকাস কৰিবলৈ লৈছো ফাইনেল দিব লগা ছাত্ৰ ছাত্ৰীসকলে কুৱেশ্যন পেপাৰৰ বিষয়ে অলপমান তোমালোকে জানাই যে প্ৰজৰ পৰা তিনি ধৰণৰ কুৱেশ্যন আহে ভেৰি শৰ্ট কুৱেশ্যন যিবিলাকে 1 মাৰ্কস কেৰি কৰে আৰু তাৰ পিছত আহিব 2 মাৰ্কস থকা কুৱেশ্যন শৰ্ট কুৱেশ্যন আৰু 5 মাৰ্কসৰ এটা কুৱেশ্যন আহিব অৰ্থাৎ 5 মাৰ্কসৰ কুৱেশ্যনো প্ৰজৰ পৰা আহে গতিকে আমি আজিৰ এই ভিডিঅ'টোত 2 মাৰ্কসৰ এলট কৰা যিখিনি কুৱেশ্যন থাকে সেইখিনি দ্য লাষ্ট লেসনৰ আমি 2 মাৰ্কসৰ কুৱেশ্যন কেইটামান ডিসকাস কৰিব লৈছো এটা প্ৰথম কুৱেশ্যনটো চোৱা why was French in great dread of scolding on the day of the last lesson or dinakon French gali khuar bhoyot kele asile ba hey question to olop beleg dhorneo ahibo pare what dread means bhoy eto ase dread what dread did French have French or ki bhoy asile when he started for school on that morning he dinakon ratipuwa school loi buli olaote teor monot ki bhoy bhab asile French was very late for school that morning. দেৰিকে আহিছিলে স্কুললৈ ওলাওতে তেওঁ দেৰি হৈছিলে জানুৱাৰী গতিকে ভয় কৰা এটা কাৰণ হেতু মোৰবাৰ তাৰোপৰি his teacher M Hamel had told them that he would ask questions on participles. টিচাৰে কৈছিলে পাৰ্টিসিপলৰ বিষয়ে অহা কাইলে খুদিম বুলি কৈছিলে পঢ়াৰ পিছত গতিকে খুদিম কৈছিলে to but French did not know the first word about them. কিন্তু French participle বিষয়ে একোৱে নাজানিছিল অৰ্থাৎ French did not know anything about participle to তেও ক'ব নোৱাৰিব সেই কাৰণে so French was in great dread of scolding অৰ্থাৎ French গালি খোৱাৰ কাৰণ দুটা আমি লেসনটোত পাইছো এটা হল স্কুললৈ তেওঁৰ অহাটো দেৰি হৈছিল আৰু দ্বিতীয় কাৰণটো আছিল যেটো পাৰ্টিসিপলৰ বিষয়ে কোৱেশ্যন কৰিম বুলি কৈছিল সেই খিনি তেওঁ প্ৰিপেয়াৰ কৰি অহা নাছিল তেও নাজানিছিলে পাৰ্টিসিপলৰ বিষয়ে একোৱে গতিকে তেও ভয় কৰিছিল এটো হল প্ৰথম কুৱেশ্যনৰ এনসাৰটো নেক্সট তোমালোকে চাবা সেকেন্ড কুৱেশ্যন why did French think of running away and spending the day out of doors French কেলে ভাবিছিলে যে বাহিৰতে স্কুলৰ ক্লাছৰুমৰ ভিতৰত নাথাকি বাহিৰতে দিনটো অতিবাহিত কৰিম বুলি অলপ সময়ৰ কাৰণে ভাবিছিলে কাৰণটো কি বুলি কলে কাৰণ হে আগৰ প্ৰথম কুৱেশ্যনৰ নিচিনাই হ'ব যে তেওঁৰ স্কুল দেৰি হৈছিল French was late for school that morning আৰু he did not prepare the rule for participles which he had to recite in the class দেৰি হৈছিল স্কুললৈ এটা কাৰণ দ্বিতীয় কাৰণটো তেওঁ যেটো মুখস্থ গাব পৰা হ'ব লাগিছিল পাৰ্টিসিপলৰ ৰুল বিলাক হেতু তেওঁ প্ৰস্তুতি কৰা নাছিল তাৰোপৰি moreover the outside atmosphere was much more tempting than the classroom atmosphere তাৰোপৰি অলপমান তেওঁক বাহিৰৰ পৰিবেশটো আকৰ্ষিত কৰিছিল বাহিৰৰ পৰিবেশটো ক্লাছৰুমৰ পৰিবেশতকৈ বেছি আকৰ্ষণীয় আছিল এই তিনিটা কাৰণত এটা স্কুল দেৰি হোৱা কাৰণ আৰু তেওঁ পাৰ্টিসিপলৰ বিষয় নাজানিছিল যি দুটা কাৰণৰ কাৰণে তেওঁ শ্ৰেণীত আহিবলৈ ভয় কৰিছিল আৰু তৃতীয়টো হল কি বাহিৰত থাকাৰ সিদ্ধান্ত অলপ সময়ৰ কাৰণে ভাবিছিল তৃতীয়টো হল যে তেওঁ বাহিৰৰ পৰিবেশটো আকৰ্ষণ কৰিছিল ক্লাছৰুমতকৈ বাহিৰত থাকি তেওঁ বেছি ভাল পোৱা কথা কৰিছিল তাৰপিছত কুৱেশ্যন নম্বৰ 3 এতি আমি দুটা কৰিলো যে what usual noises এইখিনি তোমালোকে খুব সাৱধান হ'ব লাগিব ইউজুৱেল আৰু আনইউজুৱেল সচৰাচৰ সদায় হৈ থকা যেটো নইজ বা পৰিবেশ বা হাইউৰুমি আৰু আনইউজুৱেল বুলিও কুৱেশ্যন থাকিব যেটো অকল সেইদিনাখনহে হৈছিল সেইদিনাখন যেটো পৰিবেশ আমি লেসনটোত পাইছো সেইটো আনইউজুৱেল পৰিবেশ পাইছিলো তাত আছে আৰু ইউজুৱেল পৰিবেশটো আসলতে আনকালে সচৰাচৰ ক্লাছৰুম তেওঁলোকৰ তাত স্কুলত কেনেকুৱা পৰিবেশ থাকে হেতুও কোৱা আছে গতিকে ইয়াত কোন বিলাক ইউজুৱেল নইজেস could be heard out in the street when the school began স্কুল যেতিয়া আৰম্ভ হৈছিল কেনে ধৰণৰ হাইহুৰুমি সচৰাচৰ ৰাস্তাৰ পৰা শুনিবলৈ পোৱা গৈছিল ইয়াৰ এনসাৰটো চাই লোৱা এতিয়া সচৰাচৰ কেনেকুৱা ধৰণৰ পৰিবেশ তেওঁলোকে পাইছিল কেনেকুৱা পৰিবেশ পাইছিল সচৰাচৰ সাধাৰণতে স্কুলখনৰ পৰিবেশ কেনেকুৱা হৈছিল বা
What did French anticipate on that day? বা সেইদিনাখন দেৰি হোৱাৰ পিছতো যে ফ্ৰেঞ্চ স্কুললৈ আহিছিলে কি আশা কৰি আহিছিলে কেনেকুৱা পৰিৱেশৰ আশা কৰি আহিছিলে তাৰ মানে ইউজুৱেল পৰিৱেশৰ আশা কৰিছিলে সচৰাচৰ যেনেকুৱা পৰিৱেশ হৈছিলে আইউৰুমিৰ সেইখিনি ইয়াত এনসাৰত লিখিব লাগে French anticipated the usual noise in the classroom সচৰাচৰ যিবোৰ হাইউৰুমি হৈছিলে সেইটোৱে আশা কৰি আহিছিলে যিটো হাইউৰুমি created by the opening and closing of desks lessons repeated in unison and the teacher's great ruler rapping on the table which could be heard out in the street এই তিনিটা কাৰণত হাইউৰুমি সচৰাচৰ তাত সৃষ্টি হৈছিল কাৰণ কিটা হল ছাত্ৰ ছাত্ৰী সকলে কিতাপ পত্ৰ উলিওৱা খুমুৱা কৰোতে ডেস্কৰ যেটো শব্দ হৈছিল সেই শব্দটো আৰু তেওঁলোকে পঢ়ুতে এজনে পঢ়াটো আকৌ কেবাজনেও সমস্যৰে পঢ়িছিল গতিকে সেইটো হল লেসন ৰিপিটেড ইন ইউনিছন আৰু টিচাৰে হাইউৰুমি হোৱাৰ কাৰণে সেই হাইউৰুমিটো কমাবৰ কাৰণে কেতিয়াবা তেওঁৰ লগত থকা যেটো আইৰন ৰুলাৰ আছিল লোহাৰ মাৰিডাল সেইটো টেবুলত মাৰি পেলাই ভয় খুৱাব বিচাৰোতেও সেই শব্দটো হৈছিল গতিকে এই কিটাৰ দ্বাৰা সৃষ্টি হোৱা হাইউৰুমি তেওঁ বা খেলিমেলি অৱস্থাৰ তেওঁ আশা কৰি স্কুললৈ আহিছিল নেক্সট question number 4 what news has been displayed on the bulletin board for the last 2 years দুবছৰ ধৰি কেনে ধৰণৰ নিউজ বুলেটিন বোৰ্ডত প্ৰকাশ পাইছিল for the last 2 years দুবছৰ ধৰি all the bad news গোটেইখিনি দুবছৰ ধৰি দেশৰ এনেকুৱা পৰিস্থিতি আছিল ভাল একো নিউজই অহা নাছিল গতিকে গোটেইবোৰ বেয়া খবৰ কেনে ধৰণৰ বেয়া খবৰ such as the lost battle the draft the orders of the commanding officer এনেকুৱা ধৰণৰ etc has been displayed on the bulletin board এই কি bad news আছিল সেইখিনি মনত হ'ব লাগিব the lost battles the draft the orders of the commanding officer ইত্যাদি এনেকুৱা ধৰণৰ bad news বিলাক আহিছিল next question what did M Hamel say about the French language ৰ বিষয়ে ক্লাছত তেওঁ টিচাৰ জনে কি কৈছিল M Hamel said that the French language was the most beautiful clearest and the most logical language in the world গতিকে তেওঁ কি কৈছিল ফ্ৰেঞ্চ ল্যাঙ্গুৱেজৰ গুণাগুণ বিলাক যে ফ্ৰেঞ্চ ল্যাঙ্গুৱেজ the most beautiful clearest and the most logical language in the world he opined that তেওঁ এইটো মতামত আগবঢ়াইছিল যে every Frenchman should guard the language and never forget it প্ৰত্যেকজন ফ্ৰেঞ্চ মানুহৰ হেতু কাম কৰা উচিত তেনেকুৱা কৰা উচিত যে ল্যাঙ্গুৱেজটো গাৰ্ড ৰক্ষণাবেক্ষণ দিব লাগিব দিয়া আৰু কেতিয়াও পাহৰা উচিত নহয় বুলি কৈছিল why was the lesson called the last lesson এই লেসনটো বেলেগ নাম নিদি the last lesson কেলে কোৱা হৈছে কাৰণটো হল an order had come from Berlin that lessons would be taught only in German language instead of French in the schools of Alsace and Lorraine from the next day যে বার্লিনৰ পৰা হলে জাৰ্মানীৰ ক্যাপিটাল বার্লিনৰ পৰা অৰ্ডাৰ এটা আহিছিল যে এলসাছ আৰু লৰেইন এই দুইটা অঞ্চলৰ স্কুল বিলাকত পাঁচ দিনাখনৰ পৰা যিদিনাখন অৰ্ডাৰ আহিছে তাৰ পিছ দিনাখনৰ পৰা ফ্ৰেঞ্চ ভাষাৰ খলনি জাৰ্মান ভাষাত পাঠদান কৰা হ'ব বুলি অৰ্ডাৰ আহিছিল গতিকে the lesson imparted by M Hamel on that day সেই দিনাখন M Hamel আগবঢ়োৱা বা পাঠদান দিয়া লেসনটোৱে আছিল was the last lesson in French ফ্ৰেঞ্চ ভাষাত সেই দিনাখনৰ পাঠদানেই অন্তিম পাঠদান আছিল সেই কাৰণে so the lesson was called the last lesson কাৰণটো হেতু next question ইয়াৰ পিছৰ question আমি অলৰেডি ছটা ডিসকাস কৰিছো question number 7 why did M Hamel not blame French alone for his inability to learn ফ্ৰেঞ্চৰ দৰে ছাত্ৰ ছাত্ৰী সকলে ফ্ৰেঞ্চ হেৰিৰ পঢ়া ছাত্ৰ ছাত্ৰী সকলে ইমান এটা সময় কেবাদিনো পঢ়াৰ পাছতো ইমানখিনি বয়স পোৱাৰ পিছতো ইমানটো ক্লাস পোৱাৰ পাছতো নিজৰ ভাষাটো ভালকে শিকিব পৰা নাছিল লিখিব বা পঢ়িব পৰা নাছিল তাৰ কাৰণে এম হেমেলে একমাত্ৰ ফ্ৰাঞ্চকহে কেলে দুখ দিয়া নাই কাৰণটো কি আছিল এনসাৰটো এনেকৈ লিখিব পাৰি parents were not interested enough to have their children learn অৰ্থাৎ
পেৰেণ্টছখিনিও ইমান আগ্ৰহী নাছিলে ল'ৰা ছোৱালীয়ে শিক্ষা লোৱাটো হি হিমছেল্ফ সেন্ড দ্বিতীয় এইটো হ'ল পেৰেণ্টছৰ দুখ তেওঁৰ নিজৰো দুখ আছিলে টিচাৰ এমএমএলৰ নিজে আজি কৈছে উল্লেখ কৰিছে সেইদিনাখন হি হিমছেল্ফ sent his students to water his flowers instead of teaching them তেওঁলোকক পঢ়ুৱাৰ খলনি নিজৰ ফুলনি থকা ফুলবিলাকত পানী দিবৰ কাৰণে তেওঁলোকক পঠিয়াইছিলে above all তাৰোপৰি কি হৈছিলে এই গোটেইখিনিৰ উপৰিও whenever he wanted to go fishing যেতিয়া তেওঁক মাছ মাৰিবলৈ বা মাছ ধৰিবলৈ যাবলৈ মন গৈছিলে he just gave them a holiday তেওঁ ল'ৰা ছোৱালী কাইলে স্কুল বন্ধ বুলি কৈ দিছিলে গতিকে so MML did not blame French alone for his inability to learn গতিকে এই ফ্ৰেঞ্চৰ দৰে ছাত্ৰ ছাত্ৰীসকলৰ আজিও ভালকে নিজৰ ভাষা লিখিব পঢ়িব নোৱাৰা অৱস্থাটোৰ বাবে দায়ী একমাত্ৰ ফ্ৰেঞ্চ বা তেনেকুৱা ষ্টুডেণ্ট সকল মাত্ৰ নহয় যেহেতু পিতৃ মাতৃ সকলো ইমান আগ্ৰহী নহয় শিক্ষকজনেও কেতিয়াবা পঢ়ুৱাৰ খলনি তেওঁলোকক কামত লগাইছিল আৰু তেওঁ কেতিয়াবা খুব ক্ষুদ্ৰ ট্ৰিভিয়েল কামবিলাকৰ সূক্ষ্ম কাম বা সৰু সৰু কামৰ বাবেও তেওঁ স্কুল বিদ্যালয় বন্ধ দিছিলে মাছ মাৰিবলৈ যোৱা হেতু হল এটা সৰু কাম হলে হেতুৰ কাৰণেও স্কুল বন্ধ দিছিলে গতিকে দুখী পেৰেণ্টছও হয় টিচাৰও হয় শিক্ষক ছাত্ৰ ছাত্ৰী সকলো হয় এই কাৰণে অকল ফ্ৰেঞ্চক দোষাৰোপ কৰা নাছিলে এতিয়া আমি আহো কোৱেশ্চন নাম্বাৰ 8 What words of MML were a thunderclap to French? MML শ্ৰেণীত বহুতখিনি কথা কৈছিলে তাৰ মাজত কোনবিলাক কথা কোনবিলাক বাক্য বা শব্দ ফ্ৰেঞ্চৰ কাৰণে থান্ডাৰক্লেপ বা বজ্ৰপাতৰ দৰে আছিলে ফ্ৰেঞ্চক MMLৰ সেইবোৰ শব্দ বজ্ৰপাতৰ দৰে লাগিছিলে ইয়াত উল্লেখ কৰা আছে এনসাৰ চোৱা MML told the class that would be his last French lesson হলা হেইটোৱে তেওঁৰ অন্তিমটো ফ্ৰেঞ্চ ভাষাত আগবঢ়োৱা পাঠ হ'ব বুলি কৈছিলে ছাত্ৰ ছাত্ৰীসকলক আৰু জানিব দিছিলে orders had come from Berlin to teach only in German in the schools of Alsace and Lorraine এতিয়া অকল জাৰ্মান ভাষাতে পাঠদান কৰা হ'ব বুলি অৰ্ডাৰ আহিছে সেই খবৰটো ক্লাছত দিছিলে গতিকে এইটোৱে যে অন্তিমটো নিজৰ মাতৃভাষাত বা তেওঁলোকৰ ফ্ৰেঞ্চ ভাষাত দিয়া অন্তিমটো পাঠদান আৰু নেক্সট 5 দিনখনৰ পৰা জাৰ্মান ভাষাত পঢ়ুৱা হ'ব বুলি যিখিনি কথা MML ক্লাছত জানিব দিছিলে সেই কথাবিলাক আছিলে আৰু কৈছিলে the new teacher would come the next day আৰু জাৰ্মান ভাষা পঢ়াবৰ কাৰণে নতুন শিক্ষক পিছ দিনাখন আহিব তেতিয়া কৈছিলে অহা কাইলৈ আহিব অৰ্থাৎ এই গোটেইখিনি কথা এই গোটেই MML কোৱা কথাবোৰ ফ্ৰেঞ্চৰ কাৰণে these words came like a thunderclap to French ফ্ৰেঞ্চৰ কাৰণে থান্ডাৰক্লেপৰ দৰে বা বজ্ৰপাতৰ দৰে আছিলে Why did the village people come to the school on the day of the last lesson? Last lessonৰ দিনাখন গাঁৱৰ মানুহ আহিছিলে স্কুলখনলৈ কেলে আহিছিলে The village people came to the school to thank MML for his 40 years of faithful service. ইমান দীঘলীয়া সময় MML এই স্কুলখনত 40 বছৰ ধৰি সেৱা আগবঢ়াইছিলে গতিকে MMLক ধন্যবাদ দিবৰ কাৰণে আহিছিলে গাঁৱৰ মানুহবিলাক They also came to show their respect. তেওঁলোকে তেওঁলোকৰ সন্মান প্ৰদৰ্শন কৰিবলৈ আহিছিলে কাৰ প্ৰতি সন্মান for the country and their language. তেওঁলোকৰ সেই দেশ যিখন দেশ এতিয়া তেওঁলোকৰ হৈ নাথাকিব আৰু তেওঁলোকৰ ভাষা that was theirs no more. যিটো দেশ যিখন দেশ বা যি ভাষা তেওঁলোকৰ হৈ নাথাকিব গতিকে সেই ভাষা সেই দেশৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰিবলৈ তেওঁলোক আহিছিলে গতিকে দুটা কাৰণত আহিছিলে তো আজি এই ভিডিঅ'টোত এইখিনি 2 মাৰ্কস থকা কুৱেশ্চন যিবোৰৰ এনসাৰ লিখিলে আমি 2 নম্বৰকে পাওঁ সেই 2 নম্বৰ থকা কুৱেশ্চন বিলাকৰ এনসাৰ আমি ডিসকাস কৰিছো আশা কৰিছো কিছু পৰিমাণে উপকৃত হ'ব থ্যাংক ইউ